চাওক, এটাটো কথা যে আমাৰ এলায়েন্স আছে এ জি পিৰ লগত, ইউ পি পি এলৰ লগত আমাৰ এলায়েন্স আছে। আমাৰ সিদ্ধান্ত সাধাৰণতে কেন্দ্ৰীয় নেতৃবৰ্গই লয়, আমাৰ ৰাজ্যিক নেতৃবৰ্গৰ লগত আলোচনা কৰি। গতিকে আমি ডেফিনেটলি ডিমাণ্ড কৰিম কাজিৰঙা সমষ্টিটোত আমাৰ দলৰ কেণ্ডিডেট হওক, কিয়নো যোৱাবাৰ অগপদলে খেলিছিল, এইবাৰ আমি খেলোঁ, তেনেকুৱা এটা আমি নিশ্চয়কৈ দাবী কৰিম। কিন্তু সিদ্ধান্ত ল'ব দলৰ আমাৰ শীৰ্ষ নেতৃত্বই, আৰু শীৰ্ষ নেতৃত্বই যদি সিদ্ধান্ত ল'ব, আমাৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তাই সেই সিদ্ধান্তটো মানিব। ইয়াতে যদি অগপকো লাষ্টত দিয়ে আমি মানিব লাগিব, আৰু যদি বিজেপিক দিয়ে তেখেতলোকৰ কাৰ্যকৰ্তাসকলেও মানিব লাগিব, কিয়নো আমি একেদৰে ভাই ককাইৰ দৰে চৰকাৰ চলাইছোঁ। আমাৰ মোৰ মনত এজন বিজেপিৰ মন্ত্ৰী আৰু অতুল বৰা ডাঙৰীয়া ডিফাৰেঞ্চ নাই। মানে ক'ব খুজিছোঁ যে অজন্তা বাইদেউ ডাঙৰীয়াৰ লগত মোৰ যিটো সম্পৰ্ক, অজন্তা বাইদেউৰ লগত মোৰ যিটো সম্পৰ্ক, অতুল দাৰ লগত মোৰ বেলেগ সম্পৰ্ক নাই, একে সম্পৰ্ক। গতিকে আমি একেলগে ভাই ককাইৰ দৰে আছোঁ, ভাই ককাইৰ দৰে থাকিম। যোনটো পাৰ্টীয়ে কেণ্ডিডেট পায় তাৰ কাৰণে আমি উবৰি খাই লাগিম। কিন্তু হয়, আমি যোৱাবাৰ যিহেতু এইটো সমষ্টিত ইলেকশ্যন খেলিবলৈ পোৱা নাই, গতিকে এইবাৰ আমি এই সমষ্টিটোত ইলেকশ্যন খেলিম বুলি আমি দাবী কৰিম। সিদ্ধান্ত দলৰ শীৰ্ষ নেতৃবৃন্দই অগপৰ নেতৃবৃন্দৰ লগত আলোচনা কৰি ল'ব, আৰু যি আলোচনা কৰিলে তাক আমি একান্ত বাধ্য ছাত্ৰৰ দৰে মানি লওঁ। চাওক, এটাটো কথা যে আমাৰ এলায়েন্স আছে এ জি পিৰ লগত, ইউ পি পি এলৰ লগত আমাৰ এলায়েন্স আছে। আমাৰ সিদ্ধান্ত সাধাৰণতে কেন্দ্ৰীয় নেতৃবৰ্গই লয়, আমাৰ ৰাজ্যিক নেতৃবৰ্গৰ লগত আলোচনা কৰি। গতিকে আমি ডেফিনেটলি ডিমাণ্ড কৰিম কাজিৰঙা সমষ্টিটোত আমাৰ দলৰ কেণ্ডিডেট হওক, কিয়নো যোৱাবাৰ অগপদলে খেলিছিল, এইবাৰ আমি খেলোঁ, তেনেকুৱা এটা আমি নিশ্চয়কৈ দাবী কৰিম। কিন্তু সিদ্ধান্ত ল'ব দলৰ আমাৰ শীৰ্ষ নেতৃত্বই, আৰু শীৰ্ষ নেতৃত্বই যদি সিদ্ধান্ত ল'ব, আমাৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তাই সেই সিদ্ধান্তটো মানিব। ইয়াতে যদি অগপকো লাষ্টত দিয়ে আমি মানিব লাগিব, আৰু যদি বিজেপিক দিয়ে তেখেতলোকৰ কাৰ্যকৰ্তাসকলেও মানিব লাগিব, কিয়নো আমি একেদৰে ভাই ককাইৰ দৰে চৰকাৰ চলাইছোঁ। আমাৰ মোৰ মনত এজন বিজেপিৰ মন্ত্ৰী আৰু অতুল বৰা ডাঙৰীয়া ডিফাৰেঞ্চ নাই। মানে ক'ব খুজিছোঁ যে অজন্তা বাইদেউ ডাঙৰীয়াৰ লগত মোৰ যিটো সম্পৰ্ক, অজন্তা বাইদেউৰ লগত মোৰ যিটো সম্পৰ্ক, অতুল দাৰ লগত মোৰ বেলেগ সম্পৰ্ক নাই, একে সম্পৰ্ক। গতিকে আমি একেলগে ভাই ককাইৰ দৰে আছোঁ, ভাই ককাইৰ দৰে থাকিম। যোনটো পাৰ্টীয়ে কেণ্ডিডেট পায় তাৰ কাৰণে আমি উবৰি খাই লাগিম। কিন্তু হয়, আমি যোৱাবাৰ যিহেতু এইটো সমষ্টিত ইলেকশ্যন খেলিবলৈ পোৱা নাই, গতিকে এইবাৰ আমি এই সমষ্টিটোত ইলেকশ্যন খেলিম বুলি আমি দাবী কৰিম। সিদ্ধান্ত দলৰ শীৰ্ষ নেতৃবৃন্দই অগপৰ নেতৃবৃন্দৰ লগত আলোচনা কৰি ল'ব, আৰু যি আলোচনা কৰিলে তাক আমি একান্ত বাধ্য ছাত্ৰৰ দৰে মানি লওঁ। চাওক, এটাটো কথা যে আমাৰ এলায়েন্স আছে এ জি পিৰ লগত, ইউ পি পি এলৰ লগত আমাৰ এলায়েন্স আছে। আমাৰ সিদ্ধান্ত সাধাৰণতে কেন্দ্ৰীয় নেতৃবৰ্গই লয়, আমাৰ ৰাজ্যিক নেতৃবৰ্গৰ লগত আলোচনা কৰি। গতিকে আমি ডেফিনেটলি ডিমাণ্ড কৰিম কাজিৰঙা সমষ্টিটোত আমাৰ দলৰ কেণ্ডিডেট হওক, কিয়নো যোৱাবাৰ অগপদলে খেলিছিল, এইবাৰ আমি খেলোঁ, তেনেকুৱা এটা আমি নিশ্চয়কৈ দাবী কৰিম। কিন্তু সিদ্ধান্ত ল'ব দলৰ আমাৰ শীৰ্ষ নেতৃত্বই, আৰু শীৰ্ষ নেতৃত্বই যদি সিদ্ধান্ত ল'ব, আমাৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তাই সেই সিদ্ধান্তটো মানিব। ইয়াতে যদি অগপকো লাষ্টত দিয়ে আমি মানিব লাগিব, আৰু যদি বিজেপিক দিয়ে তেখেতলোকৰ কাৰ্যকৰ্তাসকলেও মানিব লাগিব, কিয়নো আমি একেদৰে ভাই ককাইৰ দৰে চৰকাৰ চলাইছোঁ। আমাৰ মোৰ মনত এজন বিজেপিৰ মন্ত্ৰী আৰু অতুল বৰা ডাঙৰীয়া ডিফাৰেঞ্চ নাই। মানে ক'ব খুজিছোঁ যে অজন্তা বাইদেউ ডাঙৰীয়াৰ লগত মোৰ যিটো সম্পৰ্ক, অজন্তা বাইদেউৰ লগত মোৰ যিটো সম্পৰ্ক, অতুল দাৰ লগত মোৰ বেলেগ সম্পৰ্ক নাই, একে সম্পৰ্ক। গতিকে আমি একেলগে ভাই ককাইৰ দৰে আছোঁ, ভাই ককাইৰ দৰে থাকিম। যোনটো পাৰ্টীয়ে কেণ্ডিডেট পায় তাৰ কাৰণে আমি উবৰি খাই লাগিম। কিন্তু হয়, আমি যোৱাবাৰ যিহেতু এইটো সমষ্টিত ইলেকশ্যন খেলিবলৈ পোৱা নাই, গতিকে এইবাৰ আমি এই সমষ্টিটোত ইলেকশ্যন খেলিম বুলি আমি দাবী কৰিম। সিদ্ধান্ত দলৰ শীৰ্ষ নেতৃবৃন্দই অগপৰ নেতৃবৃন্দৰ লগত আলোচনা কৰি ল'ব, আৰু যি আলোচনা কৰিলে তাক আমি একান্ত বাধ্য ছাত্ৰৰ দৰে মানি লওঁ।